ৰাস্তা নীতি জীৱনত মই আহিছো গাৰো কমিউনিটিটো মোৰ নিজৰ পৰিয়াল হিচাপে ফেমিলি হিচাপে মই যিমান দিনৰ তেওঁলোকক মোক আশীৰ্বাদ দি আছে সহায় কৰি আছে আৰু বাংলা ফেষ্টিভেলটো প্ৰত্যেকবাৰ বাংলা ফেষ্টিভেল তেওঁলোকৰ পাতে আৰু প্ৰায় মোৰে সমষ্টিৰে পাতে আৰু মোৰ ফালৰ পৰা যি সহায়িতা কৰিব লাগে মই সদায় তেওঁলোকৰ সহায়িতা কৰিছোঁ আৰু তেওঁলোকৰ সমস্যাবিলাকত যিমান পাৰোঁ গাৰো ভাই ভনীসকলৰ লগত তেওঁলোকৰ দল সংগঠনৰ লগত আলাপ আলোচনা কৰি সেই সমস্যাবিলাকক মূল্যায়ন কৰিব আমি চেষ্টা কৰি আহি আছোঁ কাৰ্বি আংলঙত গাৰো বসবাস কৰা মোৰে উপস্থিতিৰে আটাইতকৈ জনসংখ্যা বেছি আৰু কাৰ্বি আংলং বসবাস কৰা সকলো জাতি জনগোষ্ঠীৰ লগত লৈহে আমি টীম কাৰ্বি আংলং গঠন কৰাইছোঁ সকলো জাতি জনগোষ্ঠীৰ লগত আমি মিলি প্ৰীতি তেওঁলোকৰ যিবিলাকৰ কালচাৰ তেওঁলোকৰ ট্ৰেডিশ্যন সেইবিলাক আগুৱাই নিয়াৰ স্বাৰ্থত আমি টীম কাৰ্বি আংলঙে আজি আপোনালোকে চাওক অসম আৰু লগতে ভাৰতৰ জনপ্ৰিয় চিফ মিনিষ্টাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া নেতৃত্বত যে জনজাতিবিলাকৰ বহুতো গুৰুত্বপূৰ্ণ দিয়া হৈছে জনগোষ্ঠীবিলাকৰ নিজৰ কলা সংস্কৃতিক আগুৱাই নিয়াৰ স্বাৰ্থত তেখেতে পোন প্ৰথমবাৰ অসমত এটা ইতিহাস ঘোষণা কৰিছে ট্ৰাইবেল ফেথ এণ্ড কালচাৰ ডিপাৰ্টমেণ্টত তেওঁ গঠন কৰা হৈছে ডিপাৰ্টমেণ্ট খোলা হৈছে বছৰৰ 100 কোটি টকা তেওঁলোকৰ যিবিলাকৰ কলা সংস্কৃতিক আগুৱাই নিয়াৰ স্বাৰ্থত যাতে তেওঁলোকৰ পৰম্পৰাবিলাক যিবিলাকৰ মানি আহিছে সেইবিলাক যাতে নেহেৰায় তাৰ কাৰণে জীয়াই ৰখা স্যার কোনো ডাঙর রাস্তাঘাটের বহু অসুবিধা অহা যাওয়া করো না রাস্তা গতি যেতিয়া ইয়াত এনসিডি আছে এতিয়া ডেভেলপমেন্টের কাম আমি তেতিয়া করা নাই কিন্তু ইয়াত যেতিয়া আগৰ পৰা ইয়াত গাৰো কমিউনিটিৰ পৰা আৰম্ভ কৰি কাৰ্বিবিলাক ইয়াতে বসবাস কৰি আহিছে আমি ৰাস্তা 17 কিলোমিটাৰ আছে যিবিলাক ৰাস্তা বেয়া হৈছে ইয়াত ৰাস্তা বনোৱা নাই সেইটো আমি ৰাস্তা বনাবৰ কাৰণে আমি সিদ্ধান্ত লৈছোঁ আৰু ইয়াত ডেভেলপমেণ্ট আপোনালোকে চাব এই 3-4 বছৰৰ ভিতৰতে ইয়াত আমাৰ চ'লাৰ প্লেন এটা বহাব 10,000 বিঘা 1,000 কিলোৱাটৰ চ'লাৰ প্লেন ইয়াত বহাব যেতিয়া চ'লাৰ প্লেন বহাৰ লগে লগে এতিয়া এৰিয়াটো বহুত ডেভেলপমেণ্ট আপোনালোকে দেখা পাব সীমা সমস্যা আমাৰ কাৰ্বি আংলঙৰ যিটো মাটি আমি 1 NCO ইয়াত দিয়া ইয়াত বাংলাদেশী মুছলিমবিলাকে ইয়াত বেদখল কৰিছে আগৰে উচ্ছেদ অভিযান কৰিছে এতিয়াও কৰিম যদি তেওঁলোকৰ বহবাস কৰে আৰু বাংলা ফেষ্টিভেল যোৱা 5 তাৰিখৰ পৰা আৰম্ভ কৰি আজি 7 তাৰিখ যিটো 3-দিনীয়া কাৰ্যসূচী কাৰ্বি আংলং আচিক কালচাৰেল ছচাইটিৰ জৰিয়তে 26তম বাংলা ফেষ্টিভেল ইয়াৰ আমাৰ পিছপৰা যিটো অঞ্চল আমাৰ 11 নং লাংফেৰ সমষ্টিৰ এক লুডুং যিটো ফুলডু বাগান বুলি কোৱা হয় ইয়াৰ গাৰো সম্প্ৰদায়সকলে বিগত বছৰৰ দৰে ইয়াৰ তেওঁলোকে 3-দিনীয়া যিটো বিশাল এটা ফেষ্টিভেল যিটো বাংলা ফেষ্টিভেল তেওঁলোকৰ ইয়াত আয়োজিত কৰিছে বহুত ধুনীয়া লাগিছে বহুত ভাল লাগিছে ইমান ভিতৰ জেগাত তেওঁলোকে এটি ডিচিপ্লিনেৰে তেওঁলোকে প্ৰতিযোগিতা কৰিছে মানুহ আপোনালোকে দেখিছে ইয়াৰ নাইনে হ'লেও প্ৰায় 3,000 লোক ইতিমধ্যে পেণ্ডেল ভিতৰতে তেওঁলোকে উপভোগ কৰি আছে তেওঁলোকৰ অকল ইয়াৰ পূব কাৰ্বি আংলং জিলা তেনেকুৱা নহয় ৱেষ্ট কাৰ্বি আংলং আৰু ইষ্ট কাৰ্বি আংলং দুটাৰ যিটো জিলাৰ জৰিয়তে সেইটো বাংলা ফেষ্টিভেল তেওঁলোকে ৰূপায়ণ কৰা হৈছে বিশিষ্ট অতিথি আমাৰ কাৰ্বি আংলং অট'নমাছ কাউঞ্চিলৰ মাননীয় CM ছাৰ ডক্টৰ টুকুৰাম ৰংহাং তেখেতক আজি মুখ্য অতিথি হিচাপে আজি শেষৰ দিন তেওঁলোকে নিমন্ত্ৰণ কৰিছে ইতিমধ্যে তেখেতেও উপস্থিত হৈছে আৰু যোৱাকালি অসম চৰকাৰ মাননীয় ডিপুটি স্পীকাৰ ডক্টৰ নোমল মোমিন ছাৰ তেখেতেও উপস্থিত হৈ তেখেতে ৰাইজৰ
মতামত তেখেতে লৈ গৈছে আৰু তেখেতৰ বক্তা ৰাখি থৈ গৈছে গতিকে ইয়াৰ আজি খুব ভাল লাগিছে আৰু তেওঁলোকৰ যেটো অভিযোগ কথা বিলাক তেওঁলোকে এই ফেষ্টিভেল জৰিয়তে তেওঁলোকে সাবমিশন কৰিছে ইতিমধ্যে সিএম স্যাৰ হাততো কিছু মেমোৰেণ্ডাম ইয়াৰ জি জি অভাৱ অভিযোগ ৰাস্তাৰ পৰা আৰম্ভ কৰি পানী থকা মেলাৰ আৰু যিটো শিক্ষাৰ ক্ষেত্ৰত তেনেকুৱা তেওঁলোকে যথেষ্ট ইয়াৰ কষ্টৰ বাবে তেওঁলোকে মেমোৰেণ্ডাম দিয়া হৈছে ঠিক তেনেদৰে যোৱাকালি মুমিন ছাৰকো তেনেকুৱা দিয়া হৈছে বুলি গম পাইছোঁ।